এইটো হৈ গ'ল 128 কেজি আৰু এইফালে আহিলে নিৰন্দা নমস্কাৰ নমস্কাৰ বহুত দিনত আকৌ আহিলে আৰু এইফালে গাহৰি এতিয়া পৰি আছে দাদা 128 না গাহৰি দিয়া হ'ল ৰেটৰ কথাটো কৈ দিওঁ নিৰন্দা কিমানকৈ ৰেট দিলে আপুনি কৈ দিয়ক মুখে দিয়ক 225কে দিলোঁ 225কে দিলে বাকী কণ্ডিশ্যনখিনি মই কৈ আছোঁ কোনোবাই বিচাৰিলে দিবলৈ হ'লে তেখেতৰ যোগাযোগৰ নাম্বাৰটো মই ইয়াত দি দিছোঁ চ' আপোনালোকে যোগাযোগ কৰি লৈ পিনি তেওঁক দিব পাৰিব এতিয়া ৰাতিপুৱা বাকী কথাখিনি পাতোঁ বলক গাহৰি দুজনী বিক্ৰী কৰা হ'ল গাহৰি দুজনী বিক্ৰী কৰি পালোঁ ৫৬,০০০ কিন্তু আপোনালোকে যদি অভাৰঅল হিচাপ কৰে এই গাহৰি দুজনী পুহি মই কিমান টকা পালোঁ প্ৰায় ১,৫৬,০০০ টকা দুজনী গাহৰিৰ পৰা পাবলৈ সক্ষম হ'লোঁ কেনেকৈ পালোঁ গোটেই কনচেপ্টটো মই আপোনালোকক বুজাই আছোঁ আৰু সেই গাহৰি দুজনী দুবছৰ ৩ মাহত কিয় বিক্ৰী কৰিব লগা হ'ল তাৰো কাৰণ আছে বহুতে ক'ব যে ২২৫ টকা দাম আজি ডেটত কম হৈছে হয় হ'ব পাৰে কম কাৰোবাৰ কাৰণে কিন্তু কি কণ্ডিশ্যনত মই বিক্ৰী কৰিছোঁ তাতো বহুত কথা আছে গাহৰি পালকৰ ক্ষেত্ৰত এটা মূল সমস্যা হ'ল যে তেওঁলোকৰ কেতিয়াও ৰুমে নোজোৰে প্ৰথম প্ৰব্লেম হ'ল ৰুমে নোজোৰে কাৰণ ৰুম বঢ়াই ডেভেলপমেণ্ট কৰি যাবলগীয়া হয় গাহৰি গোটেইখিনি পোৱালি বিক্ৰী নহয় থাকি যায় সেই এটা কণ্ডিশ্যন থাকেই সকলোৰে ক্ষেত্ৰত এই ক্ষেত্ৰত থাকে আপোনালোকে থাকে নাথাকে কমেণ্ট কৰি জনাব আৰু নেক্সট প্ৰব্লেমটো যোৱাৰ আগত মই মাজতে এষাৰ কথা কৈ থওঁ আমি গাহৰিবিলাক খুৱাওঁ আপোনালোকে দেখিছে এতিয়াও চাগে ইয়াত ভিতৰত দেখিব প্ৰায় পচলা তুঁহগুৰি যি আমি লোকেলি বনোৱা মানে কচু হওক পচলা হওক তুঁহগুৰি হওক এইখিনি বস্তু আমি খুৱাওঁ লগত অকণমান ফিড দিওঁ এতিয়া মই গাহৰি দুজনী কিয় বিক্ৰী কৰিব লগা হ'ল আৰু বিক্ৰী কৰি যে ১,৫৬,০০০ টকা পালোঁ বুলি ক'লোঁ কেনেকৈ পালোঁ চাওক গাহৰি দুজনী এতিয়া যেতিয়া চেল কৰিলোঁ ৫৬,০০০ টকা পালোঁ যিটো আপোনালোকে ৱেইট হিচাপত গমেই পালে তাৰ আগতে গাহৰি দুজনীয়ে মোৰ পোৱালি অলমষ্ট ২১টা পোৱালি দিছিলে মানে দুবাৰ দুইজনীয়ে পোৱালি দিয়া প্ৰথমবাৰ পোৱালি দিলে এজনীয়ে ৬টা দিলে এজনীয়ে ৫টা দিলে তাৰ পিছৰবাৰ এজনীয়ে ৫টা দিলে এজনীয়ে ৪টা তেনেকুৱা মিলাই টোটেল ২১টা পোৱালি মই পাইছিলোঁ ২১টা পোৱালিত যদি মই এভাৰেজ ৫,০০০ টকাকৈ ধৰোঁ এটা বাদ দিয়ক তো ৫টা ধৰিলোঁ ১,০০,০০০ টকা গাহৰিকেইটাৰ পৰা আহিছিলে কিন্তু এখন যেতিয়া ব্ৰিডিং ফাৰ্ম আপুনি চলাই থাকে ব্ৰিডিং ফাৰ্মত কি হয় মূল কথা হ'ল পোৱালিৰ ওপৰতে আমি কমপ্লিট ডিপেণ্ডেণ্ট হৈ থাকোঁ আমাৰ এতিয়া ধৰি লওক এতিয়া এইজনী গাহৰিয়ে ফাৰ্ষ্ট টাইম পোৱালি দিছে এইফালে দেখাই দিছোঁ এইজনী পোৱালিকেইটা দেখাই দিয়ে এইজনী চক গাহৰিয়ে ফাৰ্ষ্ট টাইম পোৱালি দিছে ৮টা পোৱালি দিছে এইফালে ফাৰ্ষ্ট টাইম পোৱালি ৮টা চ' এনেকুৱা যেতিয়া পোৱালি আহে তেতিয়াহে আমি ধৰি লওক আমাৰ প্ৰফিটেবিলিটি থাকে আমি সেইটো ছেটত কাম কৰিব পাৰোঁ এতিয়া কোনোবা এজনী গাহৰি যদি পোৱালি কম আহে আমি তাক ৰিপ্লেচ কৰিব লাগিব চ' মোৰ বেছিক প্ৰব্লেম আছিলে যে সেইকেইজনীৰ পোৱালি কম আহি আছে ক্ৰছ দিয়ালেও প্ৰথম এবাৰ ক্ৰছ দিয়ালে কেতিয়াবা ক্ৰছ লোৱা নাছিলে তাৰ লগতে পোৱালি যেতিয়া আহিলে কম পোৱালি আহি আছে আৰু ৫টা ৬টা পোৱালি এভাৰেজ যদি ৫টা মই ৪বাৰ যেতিয়া দুবাৰ প্ৰত্যেকবাৰ লৈছোঁ তো ৫টাকৈ পোৱালি এভাৰেজ যদি আহে ব্ৰিডিং ফাৰ্মত সেই প্ৰফিটেবিলিটি নাথাকে সেইকাৰণে এই পোৱালিকেইজনী চেল কৰা হ'ল এই গাহৰিকেইজনী চেল কৰা হ'ল কিন্তু গাহৰিকেইজনী খুব ভাল আছিলে মানে একো মানে এনেকুৱা এগ্ৰেছিভ কিছুমান গাহৰি থাকে ন তেনেকুৱা গাহৰি নাছিলে খুব ধুনীয়া গাহৰি মোৰ প্ৰায় গাহৰিখিনি আপোনালোকে এতিয়া যদি যাওঁ আপোনালোকে দেখিব যিহেতু আমি টাচত থাকোঁ আমি মৰম কৰি থাকোঁ ল'ৰাকেইটাই মৰম কৰি থাকে তো সেইকাৰণে কি হয় ইয়াত এগ্ৰেছিভনেছটো নাথাকে আৰু পোৱালিৰ ক্ষেত্ৰত এতিয়া এইজনী পোৱালি যেতিয়া ৮টা আহিলে সেই ক্ষেত্ৰত যদি সেনেকুৱাকৈ পোৱালি আহে এতিয়া এজনী প্ৰেগনেণ্ট হৈ আছে এইফালে এজনী প্ৰেগনেণ্ট এইফালে এজনী প্ৰেগনেণ্ট তিনিজনী এতিয়া প্ৰেগনেণ্ট হৈ আছে এই দুজনী যি দুজনী ইয়াত আছিলে সিহঁতিকেইজনী তাক মই সেইফালৰ পৰা আনিলোঁ যিটো মই পোৱালি দেখুওৱাৰ জেগাৰ পৰা য'ত মই পোৱালিৰ কাৰণে জেগা বনাইছিলোঁ তাৰ পৰা আনি মই ইহঁতক এতিয়া ইয়াত ভৰাই দিলোঁ সেই লাষ্টৰ ৰুমটো আৰু এইটো ৰুমত দুজনী ভৰাই দিছোঁ যাতে ৰিপ্লেচিং কৰিলোঁ সিহঁতক এটা বস্তু কিন্তু আপোনালোকে সদায় লক্ষ্য কৰিব লাগিব যে আপোনালোকে ৰিপ্লেচমেণ্টটো ৰাখিব লাগিব যে আজি পোৱালি এজনী আপুনি চেল কৰিলে গাহৰি এজনী চেল কৰিলে তাৰ ৰিপ্লেচত আপোনাৰ ওচৰত ৰেডি আছে নাই ষ্টক এইজনী আৰু সেইজনী যিজনী লাষ্টত আছে এই দুজনীৰ অলৰেডি এবাৰ হিট আহি গ'ল মই তাৰ পিছতে চেল কৰিব বিচাৰিছোঁ আৰু সেই চেল কৰা ৰেট মই ২২৫ টকা পাইছোঁ এতিয়া মোৰ সেইটো ক্ষেত্ৰত একো ক'বলগীয়া নাই একো মোৰ মানে লোকচানো হোৱা নাই বুলি মই ভাবিছোঁ কাৰণ কিয় সেই এটা ৰেট দুবাৰ পোৱালি দিয়া গাহৰিজনীৰ ক্ষেত্ৰত হয় মই তাইক ধুনীয়াকৈ বনালোঁ গাহৰিজনী তাৰপিছত ধৰি লওক খুব বেছি ভালকৈ খুৱাই একদম পূৰা টাইট কৰি মানে ধৰি লওক এনেকুৱা সেই যে ওলমি যায় পোৱালি দিলে সেই ছিষ্টেমটো নকৰি খুব ধুনীয়াকৈ কৰিলোঁ যিহেতু মই ৩ মাহ দিন পোৱালি দিয়াৰ পিছত সময় পালোঁ চ' সেই ৩ মাহত মই সিহঁতক ধুনীয়াকৈ মেইনটেইন কৰি মোৰ প্লেনিং আছিলে এতিয়া বিক্ৰী কৰা চ' সেইকাৰণে মই বিক্ৰী কৰিলোঁ চ' মোৰ ক্ষেত্ৰত মই ভাবোঁ যে গাহৰি দুজনী পালন কৰি গাহৰি ৩জনী পালন কৰি ধুনীয়াকৈ যদি আপুনি অভাৰ দ্য ইয়েৰ চাই ২.৫ বছৰ পিৰিয়ডত দুজনী গাহৰিৰ পৰা মিনিমাম ১.৫ লাখ টকা এটা আৰ্ণ কৰিব পাৰে তাত খৰচাও আছে এবছৰত এজনী গাহৰি আমাৰ নিচিনাকৈ খোৱালে পোৱালি অনাটো বাদ মানে কিনি অনাটো বাদ দি যদি আপুনি খুৱায় মিনিমাম ১৫,০০০ৰ পৰা ১৩,০০০ টকা আপোনাৰ খৰচ হয় একবাৰত
তো আপুনি সেইটো হিচাপ কৰি লওক 26,000 মই 30,000 ধৰিছোঁ 30,000 খৰচ হ'ল তাৰ লগতে কিনি অনা খৰচা আছে এজনী গাহৰিৰ ক্ষেত্ৰত মানে 40,000 টকা বছৰত লাগে তো দুজনী গাহৰিৰ ক্ষেত্ৰত 80,000 টকা খৰচ হ'ল মোৰ গোটেই কমপ্লিট মই খোৱা ক্ষেত্ৰত কথা একদম প্ৰথম পৰা দৰৱৰ পৰা মিনাৰেলছৰ পৰা গোটেইখিনি ধৰি পিনি কৈছোঁ তো সেইটো হিচাপত হ'লে আপুনি যদি 37,000 টকাও ধৰে বা 40,000 টকাও যদি মেক্সিমাম ধৰে 80,000 টকা গাহৰিকেইজনীৰ লগত খৰচ হৈছিলে আৰু তাৰ পৰা আমি পাবলৈ সক্ষম হ'লোঁ 156 1,56,000 টকা পালোঁ চ' এই গাহৰি দুজনীত মোৰ অভাৰঅল যদি মই চাওঁ প্ৰফিট যদি হিচাপ কৰোঁ 76,000 মান প্ৰফিট থাকিলে কিন্তু আৰু বেছি ল'ব পৰা গ'লহেঁতেন ৱেৰেজ এইজনীয়ে মোৰ এতিয়ালৈকে সেই সিহঁতৰ লগতে অনা এইজনীয়ে আকৌ প্ৰেগনেণ্ট হ'ল এতিয়া 4 নম্বৰ বাৰ পোৱালি আহিব চ' মোৰ তাহাঁতৰ লগত মানে এটা চাইকেল কমপ্লিটলি মিছ হৈ গ'ল এই এতিয়া মোৰ 4 নম্বৰ বাৰ পোৱালি আহিব অলৰেডি 60 ডেজ মান পাৰ হৈ গৈছে মানে ক্ৰছ দিয়াৰ সেইজনীও তাহাঁতৰ লগৰ হয় 4 নম্বৰ বাৰ পোৱালি আহিব তাইৰ এৰাউণ্ড আপোনাৰ 45 ডেজ মান ক্ৰছ লোৱা হৈ গ'ল চ' এই বস্তুটোত আমি যেতিয়া ব্ৰিডিং কৰি আছোঁ এই কণ্টিনিউশ্যনটো আমি যদি মেইনটেইন কৰিব পাৰোঁ তেতিয়াহে আমাৰ প্ৰফিটেবিলিটি হ'ব তো এয়াই আছিল ভিডিঅ' দুজনী গাহৰি বিক্ৰী কৰি কিমান টকা পালোঁ আপোনাক জনালোঁ লগতে কিয় বিক্ৰী কৰিব লগা হ'ল এইটো জনালোঁ ফাৰ্মাৰ মূল সমস্যা সদায় কি হয় ৰুমৰ কম হয় ৰুম যিমানেই বনায় আপুনি গাহৰিৰ বাবে ঘৰ যিমানেই বনায় সিমানে আপোনাৰ বাবে কম হয় সেইটো হয়নে নহয় আপোনালোকে কমেণ্ট কৰি জনাব তাৰ লগতে আজি ডেটত 225 টকা পালোঁ আপোনালোকে কেনেকুৱা ধৰণৰ ৰেট পাইছে জনাব 240ও পায় কোনোবাই 250ও পায় কিন্তু মই 225 টকা হিচাপত মোৰ হিচাপত মই ঠিকেই পালোঁ কাৰণ কিয় দুবাৰ পোৱালি দিয়া গাহৰিহে মই বিক্ৰী কৰিছোঁ ধন্যবাদ আপোনালোকৰ তাত কেনেকুৱা ৰেট পাইছে গাহৰিৰ ক্ষেত্ৰত জনাবলৈ নাপাহৰিব আৰু আপোনালোকেনো দুবাৰ পোৱালি দিয়া এজনী বিক্ৰী কৰিলে কিমান টকা এক্সপেক্ট কৰে এজনী গাহৰিৰ পৰা কিমান টকা আহিব পাৰে সেই বস্তুটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ থেংক ইউ